টাকা দিব ক্যামেরা, আপনি কেউ দৌড়ি আছে, আপনি কেউ দৌড়ি আছে, আপনি কেউ দৌড়ি আছে, আপনার বিজনেস যজ্ঞ হাতত করেছে, আপনি সাংবাদ দিব ক্যামেরা, আপনি কেউ দৌড়ি আছে, আপনি কেউ দৌড়ি আছে, আপনি কেউ দৌড়ি আছে, আপনার বিজনেস যজ্ঞ হাতত করেছে, কিবা এটা সোমাইছে, মই দেখা নাই কি সোমাইছে, মই কব না পিছত গম পাইছো যে কি পয়সা কিমান টকা সোমাইছে আপনার, মই হিসাব কৰা নাই কিমান কিয় নামত আমি টকা টকা লৈছে, আপনি সাংবাদিকক দেখি কিয় পলাইছে, আপনি সাংবাদিকৰ লগত দুর্ব্যৱহাৰ কিয় কৰিছে, আপনি সাংবাদিকৰ লগত দুর্ব্যৱহাৰ কিয় কৰিছে, আপনি ৰহাত অট্টালিকা বনাইছে, ক'ৰ পৰা ক'ৰ পৰা বনাইছে, আপনি কেইদিন পৰা ঘুচৰি আছে, আপনি কেতিয়াৰ পৰা ঘুচৰি আছে, আপোনাক ভিজিলেন্স ইমান সময়ৰ পৰা কিয় ইন্টাৰভেনশ্যনত ৰাখিছিলে, আপুনি কোনটো আজি রেলওয়ে ভিজিলেন্স আপনা কিয় হেৰি করিলে, তেওঁলোকৰ যোনটো সতৰ্কতা বিভাগ, সতৰ্কতা বিভাগৰ এটা টীম আমাৰ লামডিং মণ্ডললৈ আহিছিলে আৰু তেওঁলোকে এটা কমপ্লেইণ্ট পাইছিলে এজন কৰ্মচাৰীৰ এগেইনষ্টত, কাৰ্মিক বিভাগৰ এজন কৰ্মচাৰী, তেখেতৰ নাম পবিত্ৰ কোঁৱৰ। তো তেখেতৰ এগেইনষ্টত এটা কমপ্লেইনৰ ভিত্তিত তেওঁলোকে আজি এটা ইয়াতে ট্ৰেপ কেছ কৰিছিলে আৰু সেই ট্ৰেপ কেছৰ এই মানে যোনজন লামডিং মণ্ডলৰ কাৰ্মিক বিভাগৰ কৰ্মচাৰী শ্ৰী পবিত্ৰ কোঁৱৰ, তেখেতক এই কেছৰ ধৰা হৈছে আৰু ধৰাৰ পিছত তেওঁৰ এগেইনষ্টত যোনজন আমাৰ সতৰ্কতা বিভাগৰ নিয়ম অনুসৰি এটা কেছ কৰা হৈছে আৰু এই কেছ কৰিব এতিয়া তেওঁলোকে এই কেছৰ ভিত্তিত তেওঁৰ এগেইনষ্টত যি জৰুৰী মানে একশ্যন লোৱা হ'ব। বৰ্তমান মানে তেওঁলোকে আমাৰ যোনটো সতৰ্কতা বিভাগ, তেওঁলোকৰ নিজৰ কিছুমান নিয়ম নীতি থাকে, সেই আণ্ডাৰত যেতিয়া কমপ্লেইণ্ট তেওঁলোকে পাইছিলে সেই কমপ্লেইণ্টৰ ভিত্তিত তেওঁলোকে এটা ট্ৰেপ কেছ কৰিছিলে। সেই ট্ৰেপ কেছত তেওঁলোকৰ টীম আহিছিলে, এই টীমে আজি আমাৰ লামডিং মণ্ডলৰ যোনটো কাৰ্মিক বিভাগ তেখেত তাতে তেওঁলোকে আহিছিলে, আহি পেলাই তেওঁলোকে যোনটো ট্ৰেপ কেছত এই কৰ্মচাৰীজনক ধৰিছে আৰু ধৰাৰ পিছত এতিয়া বাকীখিনি তদন্ত আৰু বাকী তদন্তৰ ওপৰত ভিত্তি কৰি যি একশ্যন লোৱা হ'ব সেইখিনি ইয়াৰ পিছত কৰা হ'ব।